হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল আৰু সেই ফলাফলত নুমলীগড়ৰ পাৰ্বতীপুৰ অঞ্চলৰ এগৰাকী ৰিম্পী বৰা নামৰ এগৰাকী শিক্ষাৰ্থীয়ে আচলতে সমগ্ৰ অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে পাঁচটা বিষয়ত লেটাৰসহ তেওঁ ডিষ্টিংচন লাভ কৰিছে আৰু তেওঁ জ্যোতি একাডেমী গ্ল'বেলৰ ছাত্ৰী মই কেমেৰা প্ৰথম কেমেৰা পাৰ্চনক প্ৰথমে সেই সামগ্ৰিক পৰিৱেশটো দেখুৱাবলৈ ক'ম কিদৰে এটা ভঙা জুপুৰীৰ পৰা গৈ ৰিম্পী বৰাই এই সমগ্ৰ অঞ্চলটোলৈ তথা জ্যোতি একাডেমী গ্ল'বেল বিদ্যালয়খনলৈ আচলতে সুনাম কঢ়িয়াই আনিছে বুলি ক'ব লাগিব ইতিমধ্যে তেওঁৰ ঘৰত গ্ল'বেল একাডেমীৰ যিসকল ছাত্ৰ শিক্ষক আছে তেওঁলোক আহি উপস্থিত হৈছে আৰু সকলো আনন্দিত হৈছে মই পোনে পোনে ৰিম্পী মুখৰ পৰাই জানিবলৈ চেষ্টা কৰিম কিদৰে তেওঁ এই এটা সৰু প্ৰজাৰ পৰা আচলতে সমগ্ৰ অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিলে কি ক'বা অনুভৱ কেনেকুৱা আজি হয় নমস্কাৰ ধন্যবাদ দিছোঁ সকলো ইয়াত উপস্থিত থকা মোৰ শিক্ষক শিক্ষয়িত্ৰী তথা মোৰ পিতৃ মাতৃ আজি সন্দৰ্ভত উপস্থিত হৈ মই নিচেই সুখী আৰু কেনেকৈ প্ৰচেষ্টা চলাইছিলোঁ বুলি ক'লে মই হয় সকলো সময়তে পঢ়া তেনেকুৱা নহয় যেতিয়াই মন যায় তেতিয়াই পঢ়িছিলোঁ আৰু টেবুলত বা বিচনাত যেন যেনিয়েই মন যায় তেনেকৈ মই নিজৰ পঢ়াৰ প্ৰচেষ্টা চলাইছিলোঁ আৰু ফলত আজিৰে দুহেজাৰ চৌব্বিছ বৰ্ষৰ মেট্ৰিক পৰীক্ষাত পাঁচটাত লেটাৰ ল'বলৈ সক্ষম হৈছোঁ হয় এটাত থাকিল কিন্তু আজি ইয়াত উপস্থিত হয় মই বহুত সুখী

আইডল হিচাপে মোক মানে সহায় কৰা হয় বিদ্যালয়খনৰ নাম কোন কোন বিদ্যালয় বিদ্যালয় জ্যোতি একাডেমি গ্লোবাল দৈগঙা অনিমপি মাটি আছে মই এই মতন মাটি পৰা সোৱালি জনি আদি এটা নাম কহি আনিবলে সক্ষম হৈছে কেনে কোৱা লাগিছে আৰু তাই পঢ়া ক্ষেত্ৰত কেনেদৰে আপোনালোকে সহায় কৰিছে হয় ধন্যবাদ জনাইছো আপোনালোক বহুত ভাল লাগিছে আচলতে আজি ৰিজাল্টটো পাই পেনে আৰু আপোনালোক সকলোৱে উপস্থিত হোৱা কাৰণে নথৈ আনন্দিত হৈছোঁ তাই পঢ়া শুনা এনেকুৱাই তাই মই কেতিয়াও প্ৰেছাৰ নকৰোঁ তাই পঢ়ালৈ আৰু তাই যেতিয়াই মন যায় তেতিয়াই পঢ়ে পঢ়া শুনাত আৰুভাৱৰ যি কওঁ তাকে শুনে তাই পঢ়াৰ যিসমূহ সামগ্ৰী সেইসমূহ গোটাই দিয়াত অসুবিধা হৈছিল নেকি বা কেনেদৰে হয় কেতিয়াবা অসুবিধা হয় তথাপিতো আমি যিমানটো দিব চেষ্টা কৰোঁ হয় নিশ্চয় ৰিম্পী বৰা যিহেতু দৈগুঙৰ যি জ্যোতি একাডেমী গ্ল'বেল আছে তাৰ ছাত্ৰী আছিলে ইতিমধ্যে শিক্ষকসকলে ইয়াত আহি উপস্থিত আছোঁ মই পোনে পোনে তেওঁলোকৰ পৰা অনুভৱ জানিব বিচাৰিম আপোনালোকৰ বিদ্যালয়লৈ গৌৰৱ কৰি আনিলে ইম্পী বৰাই কি ক'ব কেনেকুৱা আছিলে ছোৱালীজনীক পঢ়াত আৰু কেনেকুৱা পঢ়াত সৰুৰ পৰাই আচলতে ছোৱালীজনীক পঢ়াত খুব তাই ভাল আছিলে তাই আমাৰ স্কুলত প্ৰায় নাৰ্চাৰীৰ পৰাই পঢ়িছিলে তাই জানিছিলোঁ যে ভাল ৰিজাল্ট এটা কৰিব বুলি কিন্তু আজি ৰিজাল্টটোৰ পৰা আমি সঁচাকৈ বহুত আনন্দিত হৈছোঁ আমাৰ শিক্ষক শিক্ষয়ত্ৰীসকলেও যথেষ্ট উল্লাসিত হৈছে ইয়াৰ এটাই কাৰণ তাই স্কুলৰ শিক্ষাৰ বাহিৰে তাই ব্যক্তিগত কোনো টিউশ্যন লোৱা নাছিলে যি মানে আমাৰ শিক্ষকসকলে তাইক যেনেকৈ গাইডেঞ্চ দিছিলে সেই হিচাপে তাই পঢ়িছিলে বা নিজেও বহুত কষ্ট কৰিছিলে তাৰ ফলতে আজি তাই ৰিজাল্টটো কৰিবলৈ সক্ষম হৈছে বিদ্যালয়ৰ আৰু শিক্ষক আছে মই পোনে পোনে আপোনাৰ হয় তাই আমি পাইছিলোঁ বৰ মেধাৱী ছাত্ৰী আছে আৰু তাই সকলো বিষয়ত সমানে পাৰে এটা আটাইতকৈ আকৰ্ষণীয় কথাটো হৈছে আকৰ্ষণীয় ব্যক্তিত্ব এটা মহমোহী ব্যক্তিত্ব আছিলে তাই সকলোৰে মানে প্ৰিয় সকলো তেওঁৰ তল সৰু সৰু ছাত্ৰ ছাত্ৰীসকল বা লগৰ লগৰ বন্ধু বান্ধৱ সকলোৰে প্ৰিয় আছিলে তেওঁৰ এটা আকৰ্ষণীয় ব্যক্তিত্ব আছে আৰু সেইটো তেওঁ শিক্ষা মই ভাবিছোঁ ঘৰখনৰ পৰাই পাইছে আৰু আশা কৰিছোঁ তেওঁ আগলৈও এনেধৰণৰ এই যিটো আজি ৰিজাল্ট দেখুৱালে সেই আৰু আগলৈ আৰু ভাল উদ্দেশ্য হ'ব মানে সফল হ'ব সেইটো কথা কেনেকুৱা আমাৰ বিদ্যালয় ফল ভাল আমাৰ হাণ্ড্ৰে এইবাৰ টেন পাৰ্চেণ্ট সকলো যিসকল ছাত্ৰ ছাত্ৰীক পৰীক্ষা দিছিল সকলোৱে উত্তীৰ্ণ হৈছে আৰু ছাত্ৰ ছাত্ৰীৰ সংখ্যাটো কম কিন্তু হ'লেও মানে আটাইখিনি উত্তীৰ্ণ হৈছে আৰু গোটেই গুণগত ফালৰ পৰা আমাৰ বহুত উন্নত সেইকাৰণে আশা ৰাখিছোঁ বিগত আগন্তুক বছৰটোত আমাৰ আৰু ভাল হ'ব আমাৰ বিদ্যালয় ভাল ফল দেখুৱাব বহু ৰিম্পীৰ নিচিনাকৈ আৰু বহুত ছাত্ৰ ছাত্ৰী আছে আৰু তেওঁ তলতীয়া ছাত্ৰ ছাত্ৰীসকলক ভালকৈ তেওঁ গাইড দিয়ে বা তেওঁলোকে আমি তেওঁক লিডাৰ হিচাপে পাতি পেলাই বহুখিনি কাম কৰাওঁ আৰু তেওঁ আৰু এটা ভাল দিশ আছে তেওঁ হাতৰ কামত বহুত ভাল যিকোনো হস্তশিল্প বা সেইখিনি আমি মানে শিক্ষকে কৰিব নোৱাৰা বহু কাম তেওঁলোকে আমাক সহায় কৰি দিয়ে সেইখিনি কাম বিদ্যালয়খন সজোৱা ফুলনি চুলনি বা বিভিন্ন ধৰণৰ সজোৱা মেলা শ্ৰেণীকোঠা সজোৱা বা বিভিন্ন যেতিয়া আমাৰ অনুষ্ঠানবিলাক পাতো সেইবিলাকক সজোৱা সেইবিলাকত তেওঁ আগ্ৰহণ আছিলে তেওঁ দলীয়ভাৱে মানে সাংগঠনিকভাৱে সকলোকে নেতৃত্ব দিব পাৰে সেইটো এটা তেওঁৰ খুব ভাল গুণফালে আমি যথেষ্ট সুখী আৰু সেইকাৰণে আমি তেওঁৰ ঘৰত আজি উপনীত হৈছোঁ সেই সেই আপাহতে আপোনালোকক পালেহি ভাল লাগিছে সেইকাৰণে আমি আপোনালোকলৈ ধন্যবাদ জনাইছো এনেধৰণৰ ফল যাতে আমাৰ আগন্তুক সময় কাম আমি আৰু পাওঁ পাই পেলাই আমি সমগ্ৰ অঞ্চলে যাতে আগবাঢ়ি যোৱা তেনেকুৱা ধৰণৰ উৎসাহী যিবিলাক খবৰ এইবোৰ যাতে আমিও শুনিবলৈ পাওঁ সেইটোকে আশা কৰিছোঁ নিশ্চয়কৈ সেয়া আছিলে বিদ্যালয়ৰ শিক্ষক আৰু এটা কথা ক'ব লাগিব আচলতে শিক্ষাৰ ক্ষেত্ৰত আচলতে বা অধ্যয়নৰ ক্ষেত্ৰত আচলতে যি অভাৱ সেই অভাৱ আচলতে কেতিয়াও হেঙাৰ হ'ব নোৱাৰে তাৰে প্ৰমাণ কৰিলে ৰিম্পী বৰা আৰু ৰিম্পী বৰাৰ এই ফলাফলক সমগ্ৰ অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিছে